স্বভাবসুলভ এজন কণ্ঠশিল্পী যাৰ কণ্ঠত প্ৰাণ পাই উঠে সুধা কণ্ঠৰ প্ৰতিটো গীত। জুনিয়ৰ ভূপেন হাজৰিকা ৰূপে খ্যাত এইজন শিল্পী হৈছে তেজপুৰৰ মুৰুলী নাথ। প্ৰায় চাৰিটা দশক ধৰি মুৰুলী নাথে কেৱল চৰ্চা কৰি আহিছে ভূপেন্দ্ৰ সংগীত। মুৰুলী নাথৰ কণ্ঠক জীৱিত কালতে শলাগ লৈছিল খুদ ভূপেন হাজৰিকাই, আনকি উচ্চ প্ৰশংসাও কৰিছিল মুৰুলী নাথক। ভূপেন দাক মই তেজপুৰলৈ আহিলে ভূপেন দা প্ৰায় আমাৰ দীপ গোস্বামী বাইদেউ বাইদেউৰ ঘৰত মই লগ কৰোঁ, যাওঁ। বাইদেউ মোক বিৰাট সাংঘাতিকভাৱে মৰম কৰে। তেতিয়া ভূপেন দাই মোক কৈছিলে যে তই গীতবোৰ সাংঘাতিক ধুনীয়াকৈ ল'ব পাৰিছ, যে মই সেইকাৰণে ভাল লাগিছে, তই গাবলৈ চেষ্টা কৰি যা পাৰিবি। মোৰ গান এটা সময়ত ভূপেন দাৰ গীত পৰিৱেশনেৰে মঞ্চ কঁপাইছিল মুৰুলী নাথে, কিন্তু এতিয়া আৰু নাই আগৰ পৰিৱেশ। আজিও চৰকাৰী স্বীকৃতি বা কোনো আৰ্থিক অনুদান লাভ নকৰা মুৰুলী নাথে এটা সৰু ঘৰতে পৰিয়ালসহ অতি সাধাৰণভাৱে জীৱন জীয়াইছে। মই 85ত দৰং মহাবিদ্যালয়ত মানে শ্ৰেষ্ঠ গায়কৰ সন্মান লাভ কৰিছিলোঁ। তেতিয়াৰ পৰা অন্তত 15-20 বছৰ মই একেলেথাৰি ভূপেন দাৰ গানেই গাই গাইছিলোঁ। কিন্তু আজিৰ এতিয়াৰ বৰ্তমানত ভূপেন দাৰ অনুষ্ঠান বহুতো কমি গৈছে, কমি যোৱা দেখিছোঁ। যিহেতু ময়ো নিমন্ত্ৰণ তেনেকৈ নাপাওঁ, সেই নতুন প্ৰজন্মক আমি আকৌ উলিয়াই আনিব লাগিব সেই ভূপেন দাৰ গীত, বিষ্ণু ৰাভাৰ গীত, জ্যোতিপ্ৰসাদৰ গীত গাবলৈ। ক'ৰবাৰ কেনে আহি নিবেহিতা নি গ'ল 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 বুলি মাতো। কেতিয়াও কোনো আক্ষেপ নথকা স্বভাৱসুলভ অতি সৰল মনৰ মুৰুলী নাথে সুধাকণ্ঠৰ জন্মদিৱসৰ দিনটোত হাতত হাৰমনিয়াম লৈ এফালৰ পৰা ভূপেন দাৰ চিৰসেউজ গীত গুণগুণাই প্ৰিয় শিল্পীগৰাকীক জনালে শ্ৰদ্ধাঞ্জলি। তেজপুৰৰ পৰা হেমন্ত কুমাৰ নাথৰ ৰিপৰ্ট, News18 অসম নৰ্থ ইষ্ট। কেতেকি ফুলিলে তগৰো ফুলিলে, কেতি কাপে গপা গপ তাকে গিলিলে গিলিলে, তিল তিল কত তিল তিল পিঠা নাই মুহিয়ার আছে তাক। আপুনি বিচৰা বাতৰি পাব কেৱল News18 এপত। News18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই QR কোড। গুগল প্লে ষ্টোৰতো পাব এই News18 এপ।